নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক চিলিং ফেন কেনেকৈ বনাই চিম্পল আইডিয়া এটা দিব বিচাৰিছোঁ। আগতে আপোনালোকে চুইচটো দি চাওক। এইটো ফেনখনৰ চুইচ, এইটো কেপনাৰ পৰা চাওক। ফেনখন চলা নাই, কিন্তু ফেনখন ঘুম কৰি এটা আৱাজ দি আছে। আহক ফেনখন খুলি চাওঁ। আগতে আপোনালোকে পাংখাকেইখন খুলি ল'ব। এটা মেইন কানেকশন হয়, আপনি সিম্পল এই নটটো খুলি ল'ব। তাত মন কৰিব আপোনালোকে এই যে ডাল হ'ল ডাইৰেক্ট কানেকশ্যন, ডাল খুলিলে আৰু তাত কানেকশ্যনটো খুলি দিলে চিধা কৰি পঠাই দিব। তাৰপিছত এই তিনিটা নট খুলি ল'ব লাগিব। এতিয়া আপোনালোকে কি কৰিব, এইটো জাষ্ট এনেকৈ থ'ব। তো ইয়াত আপুনি স্ক্ৰুড্ৰাইভাৰডাল সোমাই দিব, লাহেকৈ চিম্পলছে কিবা এটা দি অলপ মৰিয়াই দিব। আপোনাৰ খুলি গ'ল ঢাকনখন। এতিয়া আপোনালোকে ইয়াত চাব, ইয়াত আপোনাৰ তিনিডাল তাঁৰ অহা আছে, তিনিডাল তাঁৰৰ এডাল ছিঙি আছে ক'ৰবাত। আপোনালোকে ভালকৈ চাব তাঁৰকেইডাল। এইটো আমাৰ কানেকশ্যন ঠিকে আছে, এইটো কানেকশ্যন ঠিকে আছে। এইটো কানেকশ্যন ছিঙি আছে, মই কানেকশ্যনটো দেখাই দিছোঁ আপোনালোকে। এইটো দেখা পাইছে, ইয়াৰ লগত চাব কোনটো চলি আছে। আপোনালোকক মই জুম কৰি দেখাই আছোঁ। এডাল দুডাল ৱায়াৰ চলি আছে। এই দুডাল ৱায়াৰটো আপোনালোকে এইডাল দেখিছে নহয়, এইডালৰ কানেকশ্যন কৰিব লাগিব। এই দুডাল ৱায়াৰ, এই দুডাল আছে দেখিছে, এই দুডালটো ইয়াৰ লগত কানেকশ্যন কৰিব লাগিব। তাৰ কাৰণে আমাক এটা চিম্পল চলাই লাগিব। নেক্সট আপুনি কি কৰিব চাই লওক। এই দুডাল ৱায়াৰ দেখিছে যে, এই দুডাল ৱায়াৰ মাথাটো অলপ জ্বলাই দিব লাগিব তাঁৰটো ওলাবলৈ। চিম্পলছে ইয়াত আপুনি প্ৰেছ কৰি দিব, ৰখিব। এতিয়া চাওক জ্বলাই দিলে। এতিয়া কি কৰিব লাগিব, ইয়াৰ লগত কানেকশ্যন কৰিব লাগিব। কানেকশ্যন কৰাৰ আগত আমি এইটোত সোমাই ল'ব লাগিব তাঁৰডাল, যেন ইয়াৰ লগত টাচ নহয়। লাহেকৈ ইয়াত সোমাই দিলোঁ।
সোমাই দিলোঁ তাৰপিছত এইটো কানেকশ্যন কৰি দিব লাগিব ইয়াৰ লগত কানেকশ্যন হৈ গ'ল এতিয়া লাহেকৈ এইটো ভিতৰত ঠেলি দিব অলপ এইফালৰ পৰা হৈ গ'ল এতিয়া আমাক চেক কৰি চাবলৈ হ'ব simple connection sound. Reference of
ঘূৰি আছে। ফেনখনটো দেখিলে ঘূৰিলে। এতিয়া আপোনালোকে পাংখাকেইখন ফিট কৰি দিব আৰু